নমস্কার, মই আজি আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ চাবোনৰ এটা ভিডিঅ' লৈ পেলাই। আজি মই চাবোন বনাম আৰু লগতে এতিয়া ল'লোঁ মই এটুকুৰা চৌপিচ চাবোন বনাবৰ বাবে। আজি মই নেমু আৰু এল'ভেৰা দি পেলাই চাবোন বনাম। এটুকুৰা ঘৰৰে এল'ভেৰা, এতিয়া মই নেমুৰ বাকলিখিনি এয়া গুচাই ল'ম। গোটেই বাকলিখিনি এনেদৰে মই গুচাই লৈছোঁ আৰু লগতে এয়া বাকলি গুচোৱা মোৰ হৈ গ'ল। আৰু এই এল'ভেৰা পাতটো এতিয়া মই তাৰ পৰা জেলটো উলিয়াই ল'ম, বা টাবৰ পৰা মই মানে কাটি আনিছোঁ আমাৰ মানে টাবত হোৱা এল'ভেৰা। আপোনালোকৰ লগত ৰেডিমেড জেল থাকিলেও দি দিব পাৰে। এয়া এল'ভেৰাটো কাটি ল'লোঁ, নেমুৰ বাকলিখিনিও কাটি ল'লোঁ। এইখিনি চাওক, এইখিনি গোটেইখিনি মই এতিয়া মিক্সিত দি গুড়ি কৰি ল'ম। আৰু গোটেইখিনি গুড়ি কৰি ল'লোঁ, এতিয়া মই এখন চেকনিৰে গোটেই ৰসখিনি উলিয়াই ল'ম ইয়াৰ পৰা। এয়া চেপি চেপি গোটেই ৰসখিনি উলিয়াই ল'ম। আৰু ৰস ইমানটো ওলালে চাৰি টুকুৰা চাবোন বনাম বুলি ভাবিছোঁ। ইয়াৰ লগত দিম মই কোকোনাট অইল কেইড্ৰপমান। এয়া আগতে মই ভিটামিন ই কেপচুল দিছিলোঁ, আজি মই কোকোনাট অইল দিছোঁ। এয়া কেইড্ৰপমান দি দিলোঁ, গোটেইখিনি মিলাই ল'লোঁ এতিয়া। আৰু এই চিলিকন ট্ৰেখনত মই অকণমান কোকোনাট অইল লগাই ল'লোঁ, চাবোনটো এৰাবলৈ সুবিধা হ'ব। আৰু ইয়াৰ পৰা মই চৌপিচ অলপ কাটি ল'ম, প্ৰায় 50 গ্ৰামমানেই হ'ব চাগে কাটি ল'ম আৰু চাৰি পিচৰ কাৰণে। আগতে দুটা চাবোন বনাইছিলোঁ, আজি মই মানে আকৌ বনাবলৈ লৈছোঁ। আগতে মই বনাইছিলোঁ হালধি দি পেলাই, আজি নেমু আৰু এল'ভেৰাৰ সৈতে বনাম। আৰু চৌপিচখিনি মিহি মিহিকৈ কাটি লৈছোঁ, কাটিবলৈ বৰ ভাল লাগে, একদম কোমল যে। গোটেইখিনি চচ এটাত মই দি লৈছোঁ। আৰু এতিয়া পানীটো গৰম হৈ আছে, ইয়াৰ ওপৰত চচটো বহাই অলপ সময় লৰাই দিছোঁ, লগে লগে গলিয়ে যায়, বেছি টাইম নালাগেই। আৰু এতিয়া এয়া নেমু ৰস আৰু এল'ভেৰাখিনি ইয়াতে দি অকণমান দেৰি মই লৰাই দিম। আৰু এতিয়া 1 মিনিট সময় লৰাই থাকিলে হৈয়ে যাব, বেছি সময় লৰাব নালাগে। আৰু এয়া এতিয়া মই এই ট্ৰেখনত দি দিলোঁ, চাওক চাৰি পিচ ধুনীয়াকৈ মোৰ হৈ যাব চাবোন। এয়া জোখত হৈ গ'ল চাৰি পিচৰ কাৰণে, দেখিছেনে? আৰু এইখিনি মই এতিয়া থৈ দিম 2 ঘণ্টাৰ কাৰণে ঠাণ্ডা হ'বলৈ। আকৌ 2 ঘণ্টাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ। এইয়া 2 ঘণ্টা হৈ গ'ল মোৰ চাবোন, মই এতিয়া উলিয়াব পাৰিম। এইখিনি চাওক, মই এনেকৈ ধৰি দিছোঁ, চাবোনটো পৰি যোৱা নাই, দেখিছেনে? আৰু গোটেই চাবোন টুকুৰা মই ইয়াতে উলিয়াম, 4 টুকুৰা চাবোন উলিয়াবলৈ বৰ ভাল লাগে। নিজে বনোৱা বস্তু কিমান ভাল লাগে, নহয়নে? আৰু মোৰ 4 টুকুৰা চাবোন ৰেডি হৈ গ'ল চাওক। চাবোন বনাবলৈ লোৱাৰে পৰা আমি আকৌ ঘৰত বনোৱা চাবোনেই ব্যৱহাৰ কৰোঁ। চাবোন টুকুৰা সানোতে মনটো ভাল লাগি যায়। আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পাই আছোঁ। আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। আজিলৈ আহিছোঁ তেতিয়াহ'লে।